ৰেচন কাৰ্ডৰ নাম থকা প্ৰত্যেকজন মানুহে কৰিব লাগিব ইকুৱাইচি আৰু যদি আপোনাক ইকুৱাইচি নকৰে তেনেক্ষেত্ৰত কিন্তু ৰেচন কাৰ্ডৰ পৰা আপোনাৰ নাম কৰ্তন কৰি দিয়া হ'ব বা ৰেচন কাৰ্ডখন আপোনাৰ বন্ধ হৈ যাব ৰেচন কাৰ্ডৰ জৰিয়তে আপোনাক যি হুমুনিকে হা সুবিধা পাই আছে সকলো ধৰণৰ সুবিধাৰ পৰা বঞ্চিত হ'ব আৰু এই বিষয়ে কিন্তু নেশ্যনেল ফুড ছিকিউৰিটি ইণ্ডিয়াৰ তৰফৰ পৰা নিৰ্দেশনা জাৰি কৰিছে যে আপোনাক প্ৰত্যেকজন মানুহে কিন্তু যিসকলে নেকি নাম নেকি ৰেচন কাৰ্ডত অন্তৰ্ভুক্ত আছে সকলোৱে আপোনাক ইকুৱাইচিটো কৰিবই লাগিব তো আপোনাক ইকুৱাইচি কেনেকৈ কৰিব ক'ত যাই কৰিব আপোনাক ইকুৱাইচি কৰিলে কি সুবিধা পাব সকলো বিষয়বস্তু কিন্তু আজি এই ভিডিওটোৰ জৰিয়তে জানিব পাৰিব গতিকে ভিডিওটো কিন্তু আপোনালোকৰ বাবে খুবই হেল্পফুল হ'ব সেই আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাই থাকিব লগতে ভিডিওটো ভাল ভাল নিশ্চয় লাইক এটা কৰিব চেনেলটো ছাবস্ক্রাইব কৰিব আৰু আপোনালোকে যদি ভিডিওটো ফেচবুকত চাইছে পেজটো ফলো কৰি ভিডিও এটা শ্বেয়াৰ মাৰি দিব যেন আগবাঢ়িছো মূল বিষয়বস্তুলৈ এতিয়া আপোনালোকে ইকুৱাইচি কিয় কৰিব লাগিব কেনেকৈ কৰিব লাগিব সেই বিষয়ে পোনপ্ৰথমতে জনাই দি আছো তাৰপিছত আপোনালোকে কি সুবিধা পাব সেইটো পিছত কৈ আছো প্ৰথম কথা হ'ল যে ইকুৱাইচি কিয় কৰিব লাগিব আৰু কেনেকৈ কৰিব আপোনালোকে হয়তো ইতিমধ্যে বহুত ঠাইত আৰম্ভ হৈছে এই ইকুৱাইচিৰ কামটো আপোনালোকে বহুতে হয়তো লক্ষ্য কৰিছে যে আপোনালোকে যিখন ৰেচন দোকানৰ পৰা ৰেচনৰ জৰিয়তে আপোনালোকে ৰেচন কাৰ্ডৰ জৰিয়তে যি ৰেচন সামগ্ৰী লাভ কৰে চাউল দালি যি সুবিধা আপোনালোকে লাভ কৰি আছে তো আপোনালোকক কিন্তু সেইসকল মানুহে বা ৰেচন দোকানীজনে কি কৈছে যে আপোনালোকৰ আধাৰ কাৰ্ডখন লৈ যায় আপোনালোকে ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডখন যেনেকুৱাকৈ লিংক কৰিছিল ঠিক তেনেকুৱাকৈ এবাৰ ভেৰিফিকেশ্যন কৰিবলৈ দিছে অৰ্থাৎ আপোনালোকৰ আধাৰ কাৰ্ডখন ৰেচন কাৰ্ডৰ সৈতে লিংক কৰিবলৈ যেনেকুৱাকৈ লিংক কৰিছিল ঠিক তেনেকুৱাকৈ এবাৰ ভেৰিফিকেশ্যন কৰিবলৈ দিছে আৰু এই যে আপোনাৰ ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডখন ভেৰিফিকেশ্যন কৰাই আছে এই ভেৰিফিকেশ্যনটোৱে হ'ল ইকুৱাইচি আৰু এই বিষয়ে বহুতে কমেণ্ট কৰিছিল যে ৰেচন কাৰ্ডৰ যে আকৌ যিটো নেকি ভেৰিফিকেশ্যন হৈছে আধাৰ কাৰ্ড লৈ আছে কিয় লৈ আছে ফিংগাৰ লৈ আছে এই বিষয়ে কিছুমানে প্ৰশ্ন কৰিছিল যাৰ বাবে আজি এই ভিডিঅ' লৈ আহিছোঁ তো প্ৰথম কথাটো হ'ল আপোনালোকে নিশ্চয় বুজি পাইছে যে ইকুৱাইচি কেনেকৈ কৰিব আৰু কিয় কৰিব লাগিব ইকুৱাইচি কৰিবলৈ হ'লে আপোনালোকৰ আধাৰ কাৰ্ডখন আৰু ৰেচন কাৰ্ডখন প্ৰয়োজন হ'ব এই আধাৰ কাৰ্ডখন আৰু ৰেচন কাৰ্ডখন লৈ আপুনি ক'ত যাব আপুনি যোনজন ৰেচন ডিলাৰৰ পৰা বা ৰেচন দোকানৰ পৰা আপুনি সামগ্ৰীসমূহ লৈ আছে সেইজন ৰেচন দোকানৰ ওচৰত গ'লে তেখেতসকলে আপোনাৰ ফিংগাৰ ল'ব আৰু ৰেচন কাৰ্ডৰ নাম্বাৰটো লৈ ল'ব তেখেতসকলে এটা ভেৰিফিকেশ্যন কৰিব ভেৰিফিকেশ্যন কমপ্লিট হৈ গ'ল তো আপুনি নিজে কৰিবলৈ একো নাই আপুনি যে যাব তেখেতসকলে ভেৰিফিকেশ্যনটো এতিয়া কৰাই দিব তো প্ৰথম ষ্টেপটো আপোনালোকৰ আপুনি ভেৰিফিকেশ্যনটো কৰি ল'লে এতিয়া ভেৰিফিকেশ্যনৰ পৰা কি সুবিধা পাব তো এইটো আপোনালোকৰ মনত প্ৰশ্ন আহিব পাৰে তো ৰেচন কাৰ্ডৰ জৰিয়তে আপোনালোকে প্ৰথম কথাটো যে ৰেচন কাৰ্ডৰ সৈতে আকৌ ভেৰিফিকেশ্যন কৰিবলৈ কিয় দিছে আপোনালোকেতো বহুতেই জানে যে ইতিমধ্যে যেতিয়া নেকি ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডখন লিংক কৰিবলৈ দিছিল তাৰপিছৰ পৰা এই সময়লৈকে ইতিমধ্যে কিন্তু বহুত মানুহ মৃত্যুবৰণ কৰিলে এই যিসকল মানুহ নেকি মৃত্যুবৰণ কৰিলে যাতে সেইসকলৰ নাম ৰেচন কাৰ্ডৰ পৰা কৰ্তন কৰিব পাৰে যাৰ বাবে আকৌ ভেৰিফিকেশ্যন কৰি আছে এতিয়া মানুহ যোনজন যদি নাথাকে মৰি গৈছে তেনেকৈ যাতে তাৰ ভেৰিফিকেশ্যন কোনে কৰিব আধাৰ কাৰ্ডৰ ফিংগাৰ কোনে দিব গতিকে সেইজনৰ নাম ৰেচন কাৰ্ডৰ পৰা কৰ্তন হ'ব ঠিক আছে তো এনেকুৱাকৈ কৰ্তন হৈ গ'ল দ্বিতীয়টো হ'ল যে আপোনালোকে অন ৰেচন কাৰ্ডৰ এটা কথা শুনা পাইছিল তো সেই কামটো কিন্তু ইয়াৰ লগতে সম্পূৰ্ণ এই কামটো কেনেকৈ সম্পূৰ্ণ হ'ব যদি আপুনি এই যিটো ইকুৱাইচি প্ৰচেছ আছে এই প্ৰচেছটো কমপ্লিট কৰে আৰু বহুত দিনলৈকে চলি থাকিব কমপ্লিট কৰাৰ পিছত কি হ'ব এই আপোনাৰ প্ৰত্যেকজন মানুহৰ নিজা নিজাকৈ যেনেকুৱাকৈ আপোনাৰ বৰ্তমান সময়ত আয়ুষ্মান কাৰ্ডখন কিন্তু প্ৰত্যেকজন মানুহৰ এটা এটাকৈ দিয়া হৈছে আগতে কিন্তু এটা কাৰ্ড দিছিল এটা পৰিয়ালৰ বাবে আপোনালোকে হয়তো যিসকলে আগতে আয়ুষ্মান কাৰ্ড লাভ কৰিছিল সেইসকলক প্ৰত্যেকটো পৰিয়ালৰ বাবে এটাকৈ আয়ুষ্মান কাৰ্ড দিছিল এতিয়া কি কৰা হৈছে প্ৰত্যেকজন মানুহকে এটাকৈ আয়ুষ্মান কাৰ্ড দিয়া হৈছে ঠিক তেনেকুৱা প্ৰচেছ এটা আহি যাব এটা মানে ছিষ্টেম আহি যাব এটা সময়ত তেতিয়া কিন্তু আপোনালোকে আপোনাৰ নামত এটা ৰেচন কাৰ্ড পাব ঠিক আছে প্ৰত্যেকজন মানুহৰ বাবে কিন্তু এটা এটাকৈ ৰেচন কাৰ্ড প্ৰদান কৰিব এই কাম কাজ কিন্তু ইতিমধ্যে প্ৰচেছ আৰম্ভ হৈ গৈছে আৰু যেতিয়া নেকি আপোনালোকৰ এই কামটো কমপ্লিট হ'ব তেতিয়া কিন্তু আপোনালোকে একোটা ৰেচন কাৰ্ড পাব আৰু আপুনি ভাৰতবৰ্ষৰ যিকোনো ঠাইৰ পৰা আপুনি ৰেচনৰ সামগ্ৰী ল'ব পাৰিব এটা প্ৰচেছ কৰি আছে তো এইটো সময় লাগিব বাট আপোনালোকে এইটো কাৰণতে কিন্তু আপোনালোকৰ ইকুৱাইচিটো কৰিব লাগিব বা আপোনালোকে আকৌ যিটো ফিংগাৰ দি আছে এই ফিংগাৰটো দিব লাগিব তো আপোনালোকে যিটো কনফিউজ আছিল আপোনালোকৰ কনফিউজনটো আপোনালোকৰ নিশ্চয় দূৰ হৈছে আপোনালোকে কোনো ধৰণৰ কনফিউজন কৰিব নালাগে আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে আপোনালোকে কোনেও মানে লেট কৰিব নালাগে সকলো মানুহে আপোনালোকে সোনকালে আপোনাৰ ইকুৱাইচিটো কমপ্লিট কৰাই লওক আশা কৰিছোঁ নিশ্চয় বুজি পালে যে আপোনালোকে কি ইকুৱাইচি কৰিব লাগিব আৰু ইকুৱাইচিৰ সুবিধাটো কি যদি জানিব ভাবিছে নিশ্চয় লাইক এটা কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।